জয়েহিন্দচ স্বাগতম জনালো ডিফেন্স আছাম ইউটিউব চেনেললৈ চৌব্বান্ধৱীসকল কালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে ঘোষণা কৰিছে অহা জুন আৰু জুলাই মাহত আকৌ অসম আৰক্ষী আৰু স্বাস্থ্য বিভাগত সাত আঠ হাজাৰ নিযুক্তি দিয়া হ'ব অসম আৰক্ষী আৰু স্বাস্থ্য বিভাগত অহা জুন আৰু জুলাই মাহৰ পোন্ধৰ তাৰিখৰ আগত প্ৰায় সাত আঠ হাজাৰ নিযুক্তি দিয়া হ'ব স্বাস্থ্য বিভাগত কিমান পদ আছে আপোনালোকে ইতিমধ্যে গম পাইছে স্বাস্থ্য বি বিভাগৰ ৰিটাৰ্ণ এক্সাম কম দিনৰ ভিতৰতে অনুষ্ঠিত হ'ব মানে পোন্ধৰ মে' তাৰিখে অনুষ্ঠিত হ'ব লগা আছিলে স্বাস্থ্য বিভাগৰ পৰীক্ষা সেই পৰীক্ষা হয়তো আপোনালোকে গম পাইছে ইতিমধ্যে পোষ্টপোন কৰি দিয়া হৈছে নেক্সট ডেট আহিব যেতিয়া ডেট আহিব তেতিয়াই আপোনালোকক লগালগ ভিডিঅ' দিবলৈ চেষ্টা কৰিম কোনটো ডেটত আপোনালোকৰ স্বাস্থ্য বিভাগৰ ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত হ'ব নেক্সট হৈছে অসম আৰক্ষী অসম আৰক্ষীৰ বহুকেইটা বিভাগ আছে ইতিমধ্যে হয়তো আপোনালোকে সেই ৰিটাৰ্ণ এক্সাম দিছে চৌবিছ এপ্ৰিল তাৰিখে আপোনালোকে অসম পুলিচৰ ইউ বি এছ আই এ বি এছ আই দিছে আপোনালোকে ৰিটাৰ্ণ এক্সাম আৰু লগতে অসম পুলিচৰ এ বি এন ইউ বি একৈছশ ছয়ত্ৰিছটা পদৰ আপোনালোকে ৰিটাৰ্ণ এক্সাম দিছে আৰু সেই পদবিলাকৰ হয়তো আপোনালোকে অহা জুন আৰু জুলাই মাহত আপোনালোকে এপইণ্টমেণ্ট পাই যাব নেক্সট হৈছে আপোনালোকৰ কামাণ্ডো বেটালিয়ন কামাণ্ডো বেটালিয়নত প্ৰায় আপোনালোকে গম পাইছে চৌবিছশ পঞ্চাছটা আছে চৌবিছশ পঞ্চাছটা আছে কামাণ্ডো বেটাৰিয়েন সেই পদবিলাকৰ হয়তো আপোনালোকে এপইণ্টমেণ্ট জুন বা জুলাই মাহৰ পোন্ধৰ তাৰিখৰ আগত আপোনালোকে পোৱাৰ সম্ভাৱনা বহুতে আছে কাৰণ সকলোবিলাক মিলাই পিনে মিলাই মেলি ট'টেল সাত আঠ হেজাৰ মানে এপইণ্টমেণ্ট দিয়া হ'ব ছ' বন্ধু বান্ধৱীসকল এটা বহুতেই ভাল হ'ব আৰু লগতে যোনসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ এ বি কামাণ্ডো বেটালিয়নৰ ফিজিকেল টেষ্ট কোৱালিফাই কৰি থৈছে তেওঁলোকৰ এতিয়া নেক্সট ষ্টেপটো চাইক'মেট্ৰিক টেষ্ট অনুষ্ঠিত হ'ব আৰু এই চাইক'মেটিক টেষ্টত আপোনালোকৰ বিছ নম্বৰ থাকিব ফিজিকেল আশী মেল কেণ্ডিডেট আৰু ফিমেল কেণ্ডিডেট ছিক্সটি আৰু ছিক্সটি আৰু এইট্টি মানে ল'ৰা আৰু ছোৱালী দুইটা আপোনালোকৰ ফিজিকেল টেষ্টৰ মাকটো বেলেগ আছিলে ল'ৰাৰ কাৰণে আশী মাক আছিলে আৰু ছোৱালীৰ কাৰণে ষাঠি মাক আছিলে আৰু ষাঠি মাকৰ লগত এতিয়া আপোনালোকৰ যি চাইক'মেট্ৰিক টেষ্ট টুৱেণ্টি সেই টুৱেণ্টি আপোনালোকৰ প্লাছ কৰি পিনে ট'টেল আপোনালোকৰ মাক মৰা হ'ব মানে আপোনালোকৰ ফাইনেল লিষ্টটো আপোনালোকৰ আশীৰ ভিতৰত মোৱা হ'ব ফিমেল কেণ্ডিডেট আৰু মেল কেণ্ডিডেট আপোনালোকৰ হাণ্ড্ৰেডৰ ভিতৰত আপোনালোকৰ মোৱা হ'ব অসম পুলিচৰ এবি কামাণ্ডো বেটালিয়ন নেক্সট হৈছে অসম পুলিচৰ এ বি এণ্ড ইউ বি একৈছশ ছয়ত্ৰিছটা ইতিমধ্যে ৰিটাৰ্ণ এক্সাম আপোনালোকে দি থৈ আহিছে টুৱেণ্টি ফ'ৰ এপ্ৰিল তাৰিখে আৰু নেক্সট ষ্টেপটো হৈছে আপোনালোকৰ ভাইভা ভাইভা আপোনালোকৰ পাঁচ নম্বৰ অনুষ্ঠিত হ'ব নিশ্চয় গম পাইছে ভাইভা মানে আপোনালোকৰ পাঁচ নম্বৰ অনুষ্ঠিত হ'ব আৰু এই ভাইভাত আপোনালোকৰ কি কি কুৱেশ্যন সুধিব বা কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধে যদিহে আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে তলত কমেণ্ট কৰি জনাব আৰু যোনসকল বন্ধু বান্ধৱীয়ে হয়তো অসম পুলিচৰ এ বি ইউ বি একৈছশ ছয়ত্ৰিছটা কামাণ্ডো বেটালিয়ন বা এ বি এছ আই ইউ বি এছ আইত কোৱালিফাই কৰি থৈছে বা ৰিটাৰ্ণ এক্সাম কোৱালিফাই কম বুলি ভাবিছে যোনসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ এ বি এছ আই ইউ বি এছ আই ৰিটাৰ্ণ এক্সাম কোৱালিফাই কৰিম বুলি ভাবিছে তেওঁলোকে এতিয়াৰ পৰা ভালকৈ ফিজিকেল টেষ্টৰ কাৰণে ভালকৈ তৈয়াৰী কৰি থাকক আৰু যোনসকল বন্ধু বান্ধৱীয়ে হয়তো অসম পুলিচৰ এ বি এন ইউ বি একৈছশ ছয়ত্ৰিছটা তেওঁলোকৰ নেক্সট ষ্টেপটো আপোনালোকৰ ভাইভা অনুষ্ঠিত হ'ব পাঁচ নম্বৰ তাৰপৰা নেক্সট অসম পুলিচৰ এ বি কামাণ্ডো বেটালিয়ান চৌবিছশ পঞ্চাছটা সেই পদবিলাকৰ আপোনালোকৰ নেক্সট ষ্টেপটো আপোনালোকৰ চাইক'মেটিক টেষ্ট অনুষ্ঠিত হ'ব চ' বন্ধু বান্ধৱীসকল যিহেতু আপোনালোকে গম পালে অসম আৰক্ষী যিমানখিনি বিভাগৰ নিযুক্তি দিয়া হ'ব পোন্ধৰ জুলাই আগত সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক এই ভিডিঅ'টো জৰিয়তে জনালোঁ মানে হয়তো আপোনালোকৰ অসম পুলিচৰ এ বি এছ আই ইউ বি এছ আই ফিজিকেল টেষ্ট সেইখিনিহে বাকী আছে সেইবিলাকৰ ইতিমধ্যে হয়তো আপোনালোকৰ সমাপ্ত হৈ গৈছে এ বি এ বি এন ইউ বি একৈছশ ছয়ত্ৰিছটা ফিজি ফিজিকেল ৰিটাৰ্ণ সমাপ্ত হৈ গৈছে তাৰপৰা নেক্সট কামাণ্ডো বেটালিয়নৰ ফিজিকেল টেষ্ট সমাপ্ত হৈ গৈছে এতিয়া নেক্সট আপোনালোকৰ চাইক'মেটিক টেষ্ট অনুষ্ঠিত হ'ব আৰু চাইক'মেটিক টেষ্ট টেষ্ট যেতিয়া অসম পুলিচৰ এছ এল পি আৰ বি অফিচিয়েল চাইডত ন'টিচ আহিব তেতিয়া আপোনালোকৰ লগালগ ভিডিঅ' সহকাৰে আপোনালোকক দিবলৈ চেষ্টা কৰিম চ' বন্ধু বান্ধৱীসকল সকলোৱে সাজু হৈ থাকক আৰু কম দিনৰ ভিতৰতে হয়তো আপোনালোকে এই পৰ্টবিলাকৰ নিযুক্তি পাব চ' এইটো আছিলে যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীসকলক চাই কওক ছোৱালী বাই জে হিন্দ বনে মাতম জয় অসম ধন্যবাদ